এটা ভয়ংকর কাণ্ড রেলওয়ে স্টেশনত কলেজিয়া ছাত্র ছাত্রীর ড্রাগস সেবন মুক্ত মনে ছাত্র ছাত্রীয়ে সেবন করেছে ভাং ড্রাগস নৈতিকতা শৃঙ্খলা সকল উজ্জ্বলাঞ্জলি দিছে ফুলকমলিয়া ছাত্র ছাত্রীয়ে দৃশ্য জোনাইর জোনাই মুরকং সেলেক্ট রেলওয়ে স্টেশনত ভয়ানক কাণ্ড কলেজিয়া ইউনিফর্মত একাংশ ছাত্র ছাত্রীয়ে সেবন করেছে নিচাযুক্ত দ্রব্য চাওক এই দৃশ্য ক্যামেরা দেখি দৌড়ি দৌড়ি পলাইছে এই দুই ছাত্র ছাত্রীয়ে বিভিন্ন বিদ্যালয় তথা মহাবিদ্যালয়ের ছাত্র ছাত্রীসকলে রেলওয়ে স্টেশনত সেবন করে আহিছে ভাং ড্রাগস লিপ্ত হয় অশ্লীল কর্মতো লাছলিবিলাক ইয়াত বেয়া কামো কৰি থাকে মই দেখিও পাওঁ কেতিয়াবা কেইটাও সেইবিলাকেও এইফালে মোকে বেয়া পায় আকৌ ভাং কোৱা ড্ৰাগছ কোৱা এইবিলাক বেজী মাৰাবিলাক পানী নিদিলে মোক দম দিয়ে অবশেষত সদৌ অসম ছাত্র সন্থার জোনাই আঞ্চলিক সমিতি আৰু অসম জাতীয়তাবাদী যুব পৰিষদে স্থানীয় ৰাইজৰ সহযোগত শনিবাৰে হাতে লোতে ধৰা পেলায় এই ছাত্র ছাত্রীসকলক গাঁৱৰ ৰাইজে জনোৱা মতে সদায় ইয়াতে ভাং ড্ৰাগছকে ধৰি গোটেই জোনাইৰ ল'ৰা ছোৱালী ইয়াতে সকলোবোৰ মানুহ ল'ৰা ছোৱালীবিলাক ইয়াতে গোট খাই থাকে বুলি গম পাওঁ তাৰ ওপৰত ড্ৰাগছ ভাঙকে ধৰি সকলোবোৰ বস্তু খায় গাঁৱৰ ৰাইজে জনোৱা মতে জনোৱাৰ বাবে আমি এনেই সংগঠন আৰু আমাৰ ছাত্ৰ সন্থাৰ ল'ৰাবিলাকে ইয়াত আহি গম পালোঁ যে সঁচাকৈ ইয়াত ভাং দুজনী ছোৱালী আৰু দুজন ল'ৰা ভাং খাই ৰানিং ৰুমৰ এই জিৰণি ঘৰটোত ভাং খাই উৎপাত কৰি আছে আৰু নানা ধৰণৰ অশ্লীল বাক্য কৈ আছিলে আমি আমাক দেখি পলালে এই ভয়ংকৰ কাণ্ড দেখি অঞ্চলজুৰি সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ যি সময়ত চৰকাৰ তথা অসম আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে তৎপৰ হৈছে তেনে সময়তে শিক্ষাৰ্থীসকল ড্ৰাগছ আসক্ত হোৱাটোহে লক্ষণীয় বিষয় হৈ পৰিছে জোনাইৰ পৰা প্ৰাঞ্জিত দলে ৰিপৰ্ট প্ৰাগ নিউজ